হ্যালো, এইটো ফ্রেন্ড সকল, বলক ভিডিওটো আরম্ভ। আজির প্রথম কোয়েশনটো হৈছে, কিমান বছর বয়সত ছোৱালীয়ে গিদাত যিকোনো বস্তু সুমাই লয়? ইয়াৰ এনসারটো হল 16 বছৰ বয়সৰ পৰা। নেক্সট কোয়েশ্চন, ছোৱালী স্তন কেতিয়া মোটা হৈ যায়? ইয়াৰ এনসারটো হল বেছি টিপিলে মোটা হৈ যায়। নেক্সট কোয়েশ্চন, কোনটো সময়ত মিলন কৰিলে ক্ষীণ নহয়? ইয়াৰ এনসারটো হল দিনত মিলন কৰিলে ক্ষীণ নহয়। নেক্সট কোয়েশ্চন, ছোৱালীক মিলনৰ সময়ত কিহৰ ওপৰত গুৰুত্ব দিব লাগে? Between a rock and a hard place, do I work hard or live in my pace? You're only young once, yeah, that's all great, but I also want a future where I'm okay. Yeah, inside the hole, swallow mal pani olai se ne nai tar uporot gurutto dibo lage. নেক্সট কোয়েশ্চন, কোনবোৰ ঔষধ পাৰিলে নোখোৱাকৈ থাকিব লাগে? ইয়াৰ এনসারটো হল বেছি সময় কৰিব পৰা ঔষধ নোখোৱাকৈ থাকিব লাগে। চাই ভাল পালে লাইক কৰিব নাপাহৰিব আৰু ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব।